গুরুত্বপূর্ণ খবর দিব বিচাৰিছো। এবাৰ গছ পৰি 10 গৰাকীক ছাত্ৰ-ছাত্ৰী আঘাতপ্ৰাপ্ত হৈছে। বিদ্যালয়ত গছ পৰাৰ ফলতেই ছাত্ৰ-ছাত্ৰীসকল আঘাতপ্ৰাপ্ত হৈছে আৰু বোকাঘাট সংঘটিত হৈছে এই ঘটনা। সবিশেষ এই মুহূৰ্তত টাইম এটা দৰ্শকসকলৰ বাবে লৈ আহিছো। বোকাঘাটৰ বৰপাক নগাবলী প্ৰাথমিক বিদ্যালয়ত অঘটন। গছ কাটি থাকোঁতে বিদ্যালয়ৰ গৃহত গছৰ ডাল পৰি 10 গৰাকীকৈ ছাত্ৰ-ছাত্ৰী আঘাতপ্ৰাপ্ত হৈছে। তাৎক্ষণিকভাৱে 108 এম্বুলেন্স সেৱা আৰু এখন ব্যক্তিগত গাড়ীয়ে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় আটাইকেইগৰাকীক। 5গৰাকীক উন্নত চিকিৎসাৰ বাবে গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। স্থানীয় ব্যক্তিয়ে নিজৰ বাৰীৰ গছ কাটোতে গছৰ ডাল বিদ্যালয় গৃহত পৰে আৰু তাৰপিছতে এই ঘটনা সংঘটিত হয়। আৰু ইতিমধ্যে ঘটনাস্থলী বোকাঘাট খণ্ড প্ৰাথমিক শিক্ষা বিষয়া ৰুদ্ৰ শইকীয়া উপস্থিত। লগতে কমাৰগাঁও আৰক্ষী আৰু বন আৰু নুমলীগড় খণ্ড বন বিষয়া উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে সমগ্ৰ ঘটনা। বোকাঘাটৰ বৰপাক নগাবালী প্ৰাথমিক বিদ্যালয়ত অঘটন। আমাৰ হাতত দৃশ্যাংশ আঁকি পৰিছে, আমি দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ। এখন বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলে অধ্যয়নৰত অৱস্থাত আছিল আৰু বিদ্যালয়ত হঠাতে স্থানীয় লোকে গছ কাটি থাকোঁতে গছৰ ডাল পৰে। গছৰ ডাল পৰি আঘাতপ্ৰাপ্ত হৈছে 10গৰাকীকৈ ছাত্ৰ ছাত্ৰী। আমাৰ হাতত মন্তব্য আছে, আমি এই মুহূৰ্তে মন্তব্য আগবঢ়াই ঘটনাটো আমি হঠাতে হৈ গৈছে বুলি ক'ব পাৰি। মানে মই স্কুললৈ আহি পেলাই ক্লাছ আৰম্ভ কৰি মই অংক বুজাই আছিলোঁ। তৃতীয় আৰু চতুৰ্থ শ্ৰেণী একেলগে অংক বুজাই আছিলোঁ। আজি ছাৰ মানে অলপ ছাৰ নাছিলে, অকলে মই আছিলোঁ। তাত তেনেকুৱাতে মানে গছৰ ভূমিদাতাৰ ঘৰত কাষতে বাৰীত মানে ডাঙৰ গছ আছে আৰু গছ কাটোতে কিন্তু তাৰ আগ মুহূৰ্তত মোক একো কোৱা নাই, গছৰ মালিকেও কোৱা নাই আৰু কৌটিয়ালকেইজনেও কোৱা নাই। আৰু মইনো জনা নাই যে গছেই কাটিব নে কিয়ে নে। বাঁহনিত মই পুংপাংকৈ ঘূৰি ফুৰা দেখিছোঁ আৰু মই খিৰিকেদি অকণমান চাইছোঁ মানুহকেইজনক, কিন্তু মই কোনো গছ কটা একো শব্দ পোৱা নাই। পিছতে গম পাইছোঁ যে বোলে কৰোঁতে গছ কাটিছে। কৈছে কৰোঁতে গছ কাটিলেতো শব্দ নাহে, মেচিনত কাটিলেই শব্দ আহে। আৰু তেখেতসকলে মোক মানে অকণমান জনাব লাগিছিলে যে আমি গছ কাটিব খুজিছোঁ, গছৰ দিহটো কেনি যাব ঠিকান নাই, বাইদেউ আপুনি এঘণ্টামান ল'ৰা ছোৱালীক বাহিৰলৈ ৰাখি দিয়ে নেকি। সেই কথাষাৰ কোৱা হ'লেও মই বহুত সাৱধান হ'লোহেঁতেন। ছাত্ৰ ছাত্ৰী 5জনটো অলপ বেছিকৈ ঘাইল হৈছে, 2জনৰ মূৰ ফাটি পেলাই কাপ চলি সোমাই গৈছে আৰু বাকীখিনিয়ে তাৰমানে হাৰ্টৰ অলপ হেৰি হৈ গৈছে। মোৰ পৰ্যন্ত মই মানে ভয় খাই গৈছোঁ। ঘটনাটো সোনকালে হৈ গৈছে বুলি ক'ব পাৰি। মানে মই স্কুললৈ আহি পেলাই ক্লাছ আৰম্ভ কৰি মই অংক বুজাই আছিলোঁ। তেতিয়া মানে